কবিতার শিরোনাম হৈছে আমনি নকৰিবি। কবি ৰাজেশ ৰবিদাস, আবৃত্তি দুলাল ৰবিদাস। বিনিদ্র আত্মাক আঘাত কিয় কৰিছ? শব্দবোৰে শুই আছে, শুই থাকিব দে। মিছাতে নবজাবি যুদ্ধৰ ঘণ্টি, উজাগৰে আছো, হাৰ পাই আছো। ধৰি নলবি, আছো বুলি শুই একেলগে। দিন আছে, ৰাতিও আছে, তথাপিতো অনিদ্ৰা ক্লান্ত আত্মা। মিছাতে ভুল কৰি নলবি, শুই থকা শব্দবোৰক কিয় জগাই তুলিছ? কেতিয়াবা আলি কুলি, কেতিয়াবা বঙালী, আৰু কেতিয়াবা লেবা। উজাগৰে আছো, সাৰ পাই আছো, তোৰ সংযোজন শব্দবোৰে আজি তোকে গৃহবন্দী কৰিছে। উমান মিছা নহয় যিদৰে ক'ব বিচাৰ, বুজিছো নগ্ন ৰুগ্ন যুদ্ধৰ হুংকাৰ, ঘৃণাৰ বাহক মাত্ৰ। মিছাতে নবজাবি যুদ্ধৰ ঘণ্টি, একতাৰ ভেটি চিৰা চিৰ কৰি। বহুবাৰ গিলিছ আৰু কিমান গিলিবি, আলি কুলি বঙালী লোৱাৰ বুলি। নবজাবিচোন ঢাক ঢোল, ল নিজে নিজক চম্ভালি। নচুৱাইছে কোনোবাই, নাচিয়ে থাকিবিনে? এন্ধাৰৰ উমান লৈ তই বিৰাট সুযোগ সন্ধানী। পিছে বসুন্ধৰাই কৰিব জানো সুৰ সলনি? কা পুৰুষৰ দৰে অনুচিত শব্দৰ আৰে আৰে, কুচিত মেৰুদণ্ডৰ দাবীদাৰ হৈ পৰিলি। আছে জানো একেলগে ইমান খবৰ, শুই থকা শব্দবোৰক আমনি নকৰিবি, জগাই নুতুলিবি। উজাগৰে আছো, সাৰ পাই আছো, জাগি আছো, জাগি থাকি। দুৰ্গন্ধময় কণ্ঠেৰে উচ্চাৰিত আলি কুলি বঙালী লেবাৰ শব্দবোৰে গাঁথি গৈছে বসুন্ধৰাৰ হীৰে হীৰে মালাৰূপী শিকলি। নাভাঙে নিচিঙে নহয় খণ্ড বিখণ্ড, সাৱধান, জানিল বুজিল নহয় তই বসুন্ধৰাৰ গৰাকী। আছো আমি, তয়ো আছ, একেদৰে থাকিম বা আৰু কিমান দিন। ন্যাসজীৱী বৰঘৰ তুচ্ছ তাচিল্য, বসত্ৰ থাকিও নিজ গুণে নগ্ন হ'ব বিচাৰিছ কিয়? শুই থকা শব্দবোৰক জগাই নলবি, বিনিদ্ৰ আত্মাক আঘাত কিয় কৰিছ? বিনিদ্ৰ আত্মাই শুই থকা শব্দবোৰক বুকুৰ মাজত শুৱাই থৈছে। তই আমনি নকৰিবি, তই আমনি নকৰিবি, তই আমনি নকৰিবি, নকৰিবি, নকৰিবি। ধন্যবাদ।